এটা সুন্দৰ আবেলি আৰু বাহিৰত দি আছে চিপচিপকৈ বৰষুণ। সেই ভাবিলোঁ মই খাবলৈ কিবা এটা বনাওঁ আৰু আপোনালোককো দেখাওঁ বনাইছোঁ যেতিয়া নেকি। আৰু মই এইফালে আজি বনাম এয়া বিলাহী কাটি লৈছোঁ, দুটা বিলাহী কাটি লৈছোঁ আৰু গুটিখিনি চেপি দিয়ে ল'লোঁ। লগত দি দিলোঁ দুটুকুৰামান আদা আৰু এইফালে মই এইখিনি পেষ্ট বনাই ল'লোঁ। এইখিনি ইয়াতে উলিয়াই ল'লোঁ আৰু লগত দি দিলোঁ এটা বাতিৰ জোখেৰে এবাতি বেচন। মই আজি পকোৰা বনাম বিলাহীৰ পৰা আৰু আপোনালোকে চাই থাকিবচোন মই টমেটো পকোৰা কেনেকৈ বনাওঁ। বিৰাটেই টেষ্টি হয় টমেটো পকোৰা খাবলৈ। সেয়ে ভাবিলোঁ বৰষুণৰ বতৰত পকোৰাৰ জুতি লৈ ল'লোঁ মানে বাৰু, সেইকাৰণে মই বনালোঁ। আৰু কি কি দিছোঁ আপোনালোকে নিশ্চয় দেখিয়ে আছে। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, অকণমান হালধি আৰু জোখতে নিমখ দিলোঁ। ইয়াত কোনো ধৰণৰ পানী মিক্স কৰিব নালাগে আৰু এই বিলাহীৰ ৰসতে আমাৰ এই বেচনৰ পেষ্টটো ৰেডি হৈ যাব আৰু বিৰাটেই টেষ্টি হয় মানে খাবলৈ এই পকোৰাটো। আপোনালোকে বাৰু এনেকৈ খাইছেনে? যদি নাই খোৱা তেন্তে ট্ৰাই কৰিবচোন, খাবলৈ সঁচাকৈ বহুত টেষ্টি হয়। আৰু এতিয়া পকোৰাখিনি যিহেতু হাতেৰে দিলেহে খাবলৈ বেছি ভাল হয়, সেইকাৰণে হাতেৰে মই এনেকৈ ভালকৈ মঠি লওঁ। দেখিছেনে বাৰু মিক্স কৰা হৈ গ'ল, হাতেৰে ধুনীয়াকৈ মিক্স হৈ গ'ল। সেইফালে আমাৰ কেৰাহী তেল গৰম হৈ আছে। এতিয়া মই টেষ্টি টেষ্টি পকোৰাকেইটা ইয়াত বনাই যাওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। মোৰ নতুন এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু ময়ো ঠিকেই আছোঁ। আৰু আমাৰ এই পকোৰাখিনি ৰেডি হৈছেগৈ। আজি ভিডিঅ'টো মই খোৱাৰ পৰাই আৰম্ভ কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু কি কি মই বনাইছোঁ আৰু লগত আৰু কি কি খাম তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিলে। আৰু যিসকলে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰি অন কৰি ল'ব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আৰু তেন্তে বলক আজি মই এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ খোৱাৰ পৰা আৰু শেষলৈকে আপোনালোকে চাই থাকিব। পকোৰা ৰেডি হৈ গ'ল। এইফালে মই কেইকিলামান নৰসিংহৰ পাতো ফ্ৰাই কৰি লৈছোঁ। এনেকৈ খাবলৈ খুবেই ভাল লাগে মোৰ, সেইকাৰণে। আৰু মই ইয়াত জানেনে আৰু কি দি দিম, কেইটুকুৰামান কাটি লোৱা পিঁয়াজ ওপৰত দি দিম। এনেকৈ পকৰি জুতি লৈ মই বিৰাটেই ভাল পাওঁ ডাৱৰীয়াৰ বতৰত, সেইকাৰণে অলপ দেৰি নকৰি আমি খাই লওঁ। আৰু ৰ'ব ৰ'ব নাযাব আপোনালোকে, আৰু চাওকচোন মই কি বনালোঁ আজি বহুত দিনৰ মূৰত। এয়া মেগী খাবলৈ বনালোঁ, মেগী যিহেতু বহুত দিন খোৱা নাই সেইকাৰণে। এইফালে মোৰ প্লেটখন এইফালে লৈ লৈছোঁ মেগী আৰু এইফালে পকোৰা। আৰু আজি কি বনাইছিলোঁ চাওকচোন, এয়া ময়দাৰ পৰা ময়দা এয়া মিঠাই বনাইছিলোঁ। ল'লোঁ এটাই ল'লোঁ, দুটা নাখাওঁ। খাবানে? খাই আছে দেই ধুনধুনকে।
ফাইনালি খাই কমপ্লিট কৰিলোঁ বহুত খাই দিলোঁ আজি পেটটো পূৰা ফুলি গ'ল আৰু এতিয়া গৰম পানী খাই দিছোঁ যিহেতু হজম হ'ব লাগিব ইমানখিনি খাই পেলাই আৰু একেবাৰে শেষত খাম এয়া মিঠাই পকোৰাকেইটা কিন্তু খুবেই টেষ্টি আছিলে আপোনালোকে ট্ৰাই কৰিবচোন টমেটো পকোৰা খাবলৈ খুব সোৱাদ হৈছে কাৰণ স্পাইচি হৈছে যিহেতু বিলাহীখিনিত অলপ টেঙা টেঙা সোৱাদটো থাকেই আৰু কোনো ধৰণৰ পানী মিক্স নকৰাকৈ বনাইছোঁ খুবেই টেষ্টি লাগে এনেকৈ খাই মোৰ প্ৰায় খাই থকা হয় ভাবিলো আজি আপোনালোককো দেখাই দিওঁ আৰু কোনে কোনে খাইছে কমেণ্ট কৰিব আৰু কোনে কোনে নাই খোৱা ট্ৰাই কৰিব প্লিজ আৰু এতিয়া মই বাহিৰতে বহি এফালে বৌ কৈছে বাই বাই দিয়া আমাৰ মিচিকে পকোৰা খাই আছে এতিয়ালৈকে বহুত টেষ্টি আছিলে পকোৰা তুমি মোৰ মন জোঁচনা হৃদয়ৰ হাস্তানা আৰু ইভিনিং টাইমত এনেকৈ বাহিৰত অলপ টাইম বহি খুবেই ভাল পাওঁ মই সেইকাৰণে বহিছোঁ আৰু আমাৰ এতিয়া দিনু মাইনাটো দিনু মাইনাটো দিনু মাইনাটো জানো কি খালা তুমি কৈ দিয়া পকোৰা বা মাতি চাওঁ কৈ দিয়া আমি বহি আছোঁ দোকানলৈ মানুহেহি আছে ইটো সিটো বেটাক সকলোৱে মাতি থৈ যায় তেওঁ ইমেই তে ইমেই মামা খে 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 সকলোৱে মাতি থৈ যায় তাক দোকানলৈ যিবোৰ যিবিলাক মানুহ আহে আই মিকি আই দুন মাইনা আই ধুনু ধুনু ভাইটি সেনেকৈ মাতে ন তোমাক আই ধুনু ধুনু ভাইটি এনেকৈ মাতে ন বেটা আৰু এইটো আমাৰ ধুমানতো কুন্তি এ আপেল কৈ দিয়াচোন ওৱান টু পঢ়ি দিয়া ওৱান টু থ্ৰী ফ'ৰ ফাইভ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ওৱান টু থ্ৰী ফ'ৰ ফাইভ কোনটো এইফালে নাযায় পৰি যাবা সেই পৰুৱাজনী খাব তোমাক ওৱান টু পঢ়ি দিয়া ওৱান ওৱান কৈ দিয়া ওৱান টু থ্ৰী ফ'ৰ ফাইভ বাবা পাৰিলে দেই আনো তুমি তোমাক গধুৰে কি আনি দিছিলে হা মংগ আৰু মাহীঘৰত কি খালা ইমান ধুনু লগত শুনি পেলাই